Hello everyone, good morning. Swagatam janaisu Unity vlogolo. Akha rakhisu apnalo sokolu bahut beshi bhale ase. Eya mogu aru bhut tiyai thua hoisile okonman gojali ulwa nisina hoi ase dekhise. Enedore gojali ulale bahut beshi vitamin thake boli koy aru okhe babe moi enedore gojali ulwai khai bhal pao. Aru vitamin kiman ki hetut kelar kotha moi uliye khai bhal pao enedore khale mur bhal lage. Aru piyaj aru okonman nimu jolokia aru nimok di loisu kola nimokhoke disu. এওৰ খুবই প্ৰিয় কাটি থাকোতে নিমখে হাতখনে কাটি দিলে কিভাবে দেখুৱাইছো কিন্তু ভালদৰে ফোকাস হোৱা নাছিল যেতিয়া এখন হাতত মোবাইলটো আছিল আৰু এনেদৰে এখন হাতেদি মই কাম কৰিছিল কিভাবে মই ভালদৰে দেখাব পৰা নাছিল আৰু এফালে অকণমান হাজবেণ্ডক দিম আহিলা আইয়া তোমাকে নকৰ হাজবেণ্ডৰ এবোৰ খুবই প্ৰিয় হয় আগতে আমি যেতিয়া হায়দৰাবাদত আছিল এও যেতিয়া ডিউটি পা আহে এনেদৰে মানে কাটি পেলাই দিলে মগু আৰু মটৰ মান বা এনেকৈ বুট এনেদৰে যদি দিওঁ তাৰপিছত তাতে নেমু আৰু অকণমান জলকীয়া আৰু ধনিয়া যদি কাটি দিয়ে ন বিৰাট ভাল পায় খায় সেইটো তেওঁ প্ৰিয়ই হয় মানে খাই ভাল পায় এনেই যিকোনো বস্তু দিলে অকণমান নাখাওঁ নথয়ে কয় কিন্তু এইবোৰ এইটো বস্তু দিলে খাই ভাল পায় আৰু টাউন যাম মানে টাউন যাবলৈ মোক লগ ধৰি আছে বস্তু এটাও আনিবলৈ আছে তে মই গাটো ধুই পেলাই ওলাই লওঁ তাৰপিছত আপোনালোকক দেখুৱাম কি কৰোঁ কি নকৰোঁ আমাৰ ঘৰৰ পৰা ওলাই হৈ গ'ল আৰু পানী অকণ খাই লওঁ পিয়াহ লাগে ক'বালি যোৱাৰ আগত মোক সজাই পিয়াহ লাগে টাউন আহি পালোহি আৰু এইফালে পিনাজৰ মানে পিনাজে এখন দোকানত কৰে তাইক আমি লগ নাপাম ন সেইকাৰণে আমি তাইক প্ৰথমতে লগ পাই তাৰপিছত জেঠাইহঁতৰ ঘৰলৈ যাওঁ বুলি ভাবিছোঁ জেঠাইহঁতৰ ঘৰলৈ গৈ পালে মইতো চাহ খামে কিন্তু মোৰ যে ইমান ভোক লাগিছে সেইকাৰণে ফাণ্টা আৰু লেচ এটা কিনি খাই লৈছোঁ আহিলোঁ আৰু আজি আমি হেৰি বিচাৰিছিলোঁ বস্তু এটা বিচাৰিছিলোঁ নাপালোঁ টাউনত ইমানেই গৰম অশান্তিও পাইছে অঁ সেইকাৰণে সেইফালে চিমি কৰা দোকানখনত আহিলোঁ আৰু এতিয়া জেঠাইহঁতৰ ঘৰতো যাম এপাক কিন্তু তাইক লগ নাপালে ভাল নালাগিব ন সেইকাৰণে লগ কিবা ইম্পৰ্টেণ্ট কথা পাতি আছে সেই সত্তে মই হাই দি বুলি কওঁ দে হাই দে হাই দে মই নাই আপুনি হাই অঁ দিয়া বেমাৰী বাৰু ঠিক আছে যায়নে বলটো মাৰে কি 1257 বলটো এইখিনি পৰা এইখিনি পৰা মাৰা এইখিনি পৰা মাৰা 1257 কি কৈছিলা নহয় মাৰাচোন সেইফালে মাৰা সেইফালে মাৰা ও গল আমি আহি পালোঁ সি আৰু যায়নে ইয়াতে খেলি আছে 1-2 বলটো মাৰিবলৈ লৈছে 1257 অঁ খাম তেতিয়া অঁ খাম ৰ'বাচোন ৰ'বা ভৰিটো কি কৰিলা গৈ তোমাৰ স্পাইডাৰ তোমাৰ স্পাইডাৰমেনৰ বিষয়ে কৈ দিয়া তেতিয়া স্পাইডাৰমেন মোবাইলৰ পৰা আহি যাব তুমি কোৱাচোন কি কৈছিলা ভৰিটো তোমালোকৰ ঘৰত থৈ আহা না অঁ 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 স্পাই আহিব নোৱাৰিলা অঁ খাম অ' পিঠাগুৰিখিনি দেখুৱাবলৈ দিয়াচোন নাই গা নুধুৱা নাই চোৱা পিছত ৰাজীৱক দেখুৱাবলৈ চব ইমান মৰম লাগিছে পিঠাগুৰিখিনি দেখি ৰ'বা এইটো পিঠাগুৰি আছিলে পিঠাগুৰিখিনি মানে গোটেই গাত লগাই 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 শেষ কৰি পেলালে চাওক পিঠাগুৰি এয়া চাওক এয়া চাওক না গোটেই পিঠাগুৰি দিলে মাৰিছে ইটো সেইটোক মাৰি পেলাই চাওক ইটো সেইটোক দলিয়ে যে হাই গোপাল হোলি খেলিছা পিঠাগুৰি হোলি মাই গড দেখুৱাইছে চোৱা দেখুৱাইছে চোৱা পিঠাগুৰি কাজিয়া মানে ফুৰি যাবা আশুবি
এয়া জীবনত কৈ আৰু বেলেগ জীৱন কিবা লাগে জানো সিহঁতে একোৱে বুজি নাপায় পৃথিৱীখনৰ আচলতে ঋণাত্মক ধনাত্মক একো দিশে বুজি নাপায় কেৱল জীৱনটো উপভোগ কৰিব লাগে সেইকাৰণে সৰু ল'ৰা ছোৱালীক এনেধৰণে একেবাৰে বান্ধি নাৰাখিব অকণমান এৰিও দিব ওচৰতে খেলা ধূলা প্লে এনেকুৱা একো নাথাকিলে অকণমান বাহিৰলৈকে লৈ যাব মুঠতে ল'ৰা ছোৱালীবোৰক ইমান বান্ধি নাৰাখিব কাৰণ সিহঁতৰ জীৱনটো এতিয়াই যদি সিহঁতে একো নকৰে পিছত কিন্তু কান্দিবলগীয়া দিন আছে কাৰণ আজি আমি যিটো ষ্টেজত আছোঁ আমি সকলোবোৰ বুজি পাওঁ কন্দা ক'ত কান্দিব লাগে ক'ত হাঁহিব লাগে আৰু ক'ত চকু পানী লুকুৱাব লাগে আমি সকলোবোৰ বুজি পাওঁ সেইবাবে এইটো ষ্টেজত দুখটো থাকিবই সেইবাবে সৰুতে খুব সুখ দিবলৈ চেষ্টা কৰিবচোন কেৱল টকাৰেই নহয় মৰমৰ মাতষাৰো খুব ধুনীয়াকৈ দিব মুঠতে কেৱল শান্তি দিব ল'ৰা ছোৱালীক তে আমি আহিলোঁ আৰু অলপমান বস্তু আচলতে অলপমান চাবলগীয়া আছিলে অলপমান গডৰেজ শ্বকেচ এইবোৰ চাবলগীয়া আছিলে তাকে চাই মেলি আৰু যথাযথ ঘৰৰ পৰা আমি ওলাই আহিছোঁ আহি পালোহি ফ্ৰেছ হৈ ল'লোঁ আৰু ফ্ৰেছ হোৱাৰ পিছতে এওঁৰ কাৰণে কাপোৰ দি আছোঁ মানে যোৱাবাৰ আহোঁতে তেওঁ যি যি কাপোৰ থৈ গৈছিলে মানে জিন্সৰ পেণ্ট আমুক লাগে সেয়া লাগে মোক কৈ আছিলে তাকে মই চান্স পাওঁতে উলিয়াই লওঁ বুলি ভাবিছোঁ আৰু তেওঁ মাত্ৰ আহিছিলে দুই তিনিদিনৰ কাৰণেহে আহোঁতে এদিন গ'ল সেইবাবে মাত্ৰ দুৰাতি থাকিবলৈ পাৰিছে এতিয়া আৰু যাবগৈ কাৰণ উপায়ো নাই বতৰটো অকণমান ভাল হৈছে মানে অলপমান ঠাণ্ডা ঠাণ্ডা হৈছে আৰু তেওঁ যথেষ্ট গৰম পাইছে সেইকাৰণে অশান্তিও পাইছে থাকিবলৈ কেতিয়া যায় তেওঁ মানে এনেকুৱা অনুভৱ হৈছে কাৰণ ময়ো আচলতে হায়দৰাবাদত যথেষ্ট গৰম পাইছিলোঁ মানে য'ত যেনেকৈ থাকে ত'তেই থকাৰ মানে এটা এডজাষ্টমেণ্ট হৈ যায় ন তেনেকুৱা নিচিনা হৈছে তে উপায় নাইকিয়া আৰু সেইকাৰণে মই তেওঁ কি লাগে বিচাৰিছোঁ মানে কৈ আছোঁ যে তোমাক কি লাগে কোৱা যিটো জিন্স পেণ্টত হৈ গৈছিলে মই বেলেগ এটা উলিয়াই দিলোঁ যিটো লাগে সেইটো মই বিচাৰিয়ে পোৱা নাই ইমান সময়ৰ পৰা যে মই বিচাৰি আছোঁ বিচাৰি মোৰ মানে গৰম হৈ গৈছেগৈ মানে কাৰণ গৰমতে বিচাৰি থাকি গৰমৰ নিচিনাই লাগি যায় মানে কিন্তু মই কোনো কালতে বিচাৰি পোৱা নাই এই শ্বাৰ্টটো তেওঁ পিন্ধি যাব এই শ্বাৰ্টটো সেইকাৰণে মই উলিয়াই দিছোঁ বাকী যে একো কাপোৰে বিচাৰি পোৱা নাই মানে উলিয়াই নিদিয়ালৈকে কথা নহয় ন মোক আৰু চুৰি ফুৰিব আহিলে এযোৰ কাপোৰকে দিছোঁগৈ পিন্ধে নিপিন্ধে তেওঁহে জানিব আৰু লগতে আপোনালোকক ৰাতিপুৱা লগ পাম চাই থাকিব ব্লগটো তো এযোৰ পিন্ধি আহিছিলে যে এযোৰ আজি পিন্ধি নাযায় এযোৰ ধুই পেলাই এতিয়া ভৰাই দিব লাগিব আৰু ইয়াৰ বিচনা চিচনা মই চব উঠাই থৈ দিছোঁ ধুব লাগিব আৰু এইযোৰ কাপোৰটো পিন্ধি যাব যিহেতু হায়দৰাবাদত অলপমান ঠাণ্ডা হয় মানে সেইকাৰণে এইটো শ্বাৰ্ট তাত পিন্ধিব সুবিধা হ'ব কাৰণ অসম মানে আমাৰ ইয়াতে বহুত গৰম এইটো পিন্ধিবলৈ অকণ অসুবিধা পায় তো গা ধুই আছে আৰু ময়ো ধুই মেলি আহিলোঁ আৰু এতিয়া মই হেৰি কৰিম বিচনা চাদৰ পাৰিম সেইখন বিচনাতে আৰু এইখন বিচনাতে এইখন বিচনাত বাৰু তেওঁ যোৱাৰ পাছত পাৰিলেও হ'ব কিন্তু সেইখন পাৰি দিওঁ আৰু কাপোৰ ধুবলৈ আছে পাছত ধুম বাৰু সেয়াই ব্লগটোতো তেনেধৰণেই আৰম্ভ কৰিছোঁ কিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিব ব্লগটো ব্লগ এখন বিচনা চাদৰকে পাৰি দিওঁ এখন অকণমান গৰম হয় তথাপিতো কাৰণ কটন চব মই ইয়াত চব থৈ দিছোঁ ধুবলৈ তো এইখন গা ধুই আহিলে আৰু ৰাতি মই তেনেধৰণে একো শ্বুট কৰিবলৈ নহ'ল সেইবাবে এতিয়া অকণ অকণকৈ শ্বুট কৰি পেলাই এই ব্লগটো শেষ কৰোঁ বুলি ভাবিছোঁ আৰু এইফালে তেওঁ মানে নামাজ পঢ়িব সেইকাৰণে দুই ৰাকাত মানে নামাজ পঢ়ি লওঁ বুলি ভাবিছে যিহেতু দূৰতে যাব আৰু আব্বাই ক'লে নামাজ পঢ়িবলৈ যায় কিন্তু কাপোৰযোৰ যে উলিয়াই দিলোঁ সেইটো পেণ্টটো এতিয়া পচন্দ নহয় মানে অথনিয়ে মোক কৈছিলে কিন্তু এতিয়াও মোৰ মানে মনত পাহৰি যোৱাৰ কাৰণে আকৌ এবাৰ কৈ দিছে তেওঁ মই এইটো এটা নিপিন্ধে যিহেতু তাকে হেৰি কৰোঁ এইটো জিন্সেই নহয় মই এইটো জিন্স নালাগে সেইকাৰণে বেলেগ এটা চাওঁগৈ কোনোবা আছে এইটো ছানস্ক্ৰীন লৈ পূৰা হাতত আৰু মুখত সানি আছে অঁ ক'ত ক'ত সানিলা হা ক'ত ক'ত সানিলা ধৰ তোমাক দেখোন মোবাইলটোৱে ঢুকিয়ে নাপায় শকত মানুহ যে মানে হাততো সানিছে আৰু মুখতো সানিছে মানে ক'লা হোৱাৰ ভয় মচোন এইবোৰ পাহৰি গ'লোঁ কৰি বুলি কিনি থৈ দিছোঁ ব্যৱহাৰ কৰা নাই যোৱাকালি তেওঁ ব্যৱহাৰ কৰিলে আজিও কৰিলে আমি কৰিছোঁ ৰুটি বনালোঁ তেওঁ ৰুটি খালে হা বাই বাই আহিলোঁ সোনকালে এবাৰ যাবলগীয়া হ'ল
আজিলৈ আহিছো ব্লগটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গাইজ।